মাতৃ কন্যাৰ হিৰত জিলিকিল মৃচিছ আৰু মিছ ৰয়েল ইণ্ডিয়া আৰ্ট 2018ৰ তৃতীয় স্থানৰ খিতাপ। MIHM নামৰ সংস্থাৰ উদ্যোগত যোৱা 29 মে'ত দিল্লীৰ গড়গাঁৱৰ ছেক্টৰ 29 ৰয়েল কিংডম ড্ৰিমছত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ এমি ৰয়েল ইণ্ডিয়া 2018 ফেশ্বন শ্বোত পশ্চিম কাৰ্বি আংলঙৰ টেংকেৰা লাংচ অঞ্চলৰ ক্ৰেডাৰ কামচা নামৰ এখন ভিতৰুৱা গাঁৱৰ নিবাসী মখিম ক্ৰামচাৰ পত্নী ৰীণা তেৰণপি আৰু কন্যা শ্বেৰমালিন ক্ৰামচাপিয়ে অংশগ্ৰহণ তথা স্থান দখলেৰে কাৰ্বি আংলঙলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। উল্লেখ্য যে মাতৃ ৰীণা তেৰণপিয়ে এমি ৰয়েল ইণ্ডিয়া আৰ্ট মৃচিছ 2018 ফেশ্বন শ্ব' আৰু কন্যা শ্বেৰমালিন ক্ৰামচাপিয়ে এমি ৰয়েল ইণ্ডিয়া 2018 ফেশ্বন শ্ব' প্ৰতিযোগিতাত তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে। একে সময়তে মাতৃ কন্যাই ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা এই ফেশ্বন শ্ব' প্ৰতিযোগিতাত তৃতীয় স্থানৰ খিতাপ অৰ্জন কৰি জিলাখনলৈ তথা অসমলৈ গৌৰৱ কঢ়িয়াই অনাত পশ্চিম কাৰ্বি আংলঙৰ টুমপেঙত উষ্ম আদৰণি জনালে বিভিন্ন অৰাজনৈতিক দল সংগঠনে। লগতে আমাৰ কাৰ্বি আংলংবাসী ৰাইজে মোক একদম পুৰা কাৰ্বি বনাই দিছে, কাৰ্বি ড্ৰেছত পেকক বুলি মই শুনি আছিলোঁ। আৰু মই যিহেতু মোৰ মনত এটা ইচ্ছা আছিলে আমাৰ ট্ৰাইবেলবিলাকক মানে আগুৱাই লৈ যাবৰ কাৰণে, আজি সেইকাৰণে মই ইয়াতে আহি বহুত সুখী হৈছোঁ। আৰু এই কাৰ্বি ড্ৰেছৰ সৈতে মই গোটেই সমস্ত কাৰ্বি আংলংবাসী ৰাইজক মই মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ। খুব ভাল লাগিছে, খুব ভাল লাগিছে। আগতে এনেকুৱা কেতিয়াও পিন্ধা নাই। ধৰক আমাৰ দখনাখন পিন্ধিছোঁ, কিন্তু মই কাৰ্বি ড্ৰেছটো মই আজিহে ফাৰ্ষ্ট পিন্ধিছোঁ। আৰু ইমান এয়া ৱাৰ্ম মানে ৱেলকাম, চ' আই এম চ' হেপ্পি। আৰু আগবাঢ়ি যাওক, আমাৰ ৰাইজবিলাক সজাগ হওক, এৱাৰনেছ আনক চবেই সকলোৱে, এনেকৈ এটা এটাকৈ ৰীণাৰ নিচিনাকৈ আৰু ইয়াৰ পিছত নেক্সট আকৌ ওলাব লাগিব। খেৰণীৰ পৰা অলক বৰ্মন বৰবৰা, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ। তুমি ফাস্ট ডাইল নহীঁ পাতা, ইসমে অনলাইন শপিং কর সকতে হো, মুভিজ, ট্রাভেলস, হোটেলস, পার্টি, ওয়েডিং, ক্যাটার্স, হোম সার্ভিস, ইসমে সব কুছ মিলেগা আপকো, ইয়ে অল ইন ওয়ান ওয়েবসাইট হ্যায়।